Good morning, sir. Oh, morning, morning. তোমালোকে ভালে আছা? অ' স্যার, ভগৱানৰ কৃপাত আছো ইয়াত ভালে কুশলে। অ' ভাল ভাল। পিছে তোমালোকৰ মাজত ইয়াতে মুন্না কোনজন? স্যার, মই মুন্না। অহ, তুমি মুন্না, আচ্ছা। শুনিছো তুমি বোলে এখন স্কুলত নতুনকৈ আহিছা, হয়নে? অ' হয় দিয়ক স্যার, মই নতুনকৈ আহিছো এখন স্কুলত। আমাৰ প্ৰিন্সিপাল স্যারে কোৱা শুনিলো তোমাৰ বোলে বহুত টেলেণ্ট আছে, কথাটো হয়নে? বাৰু যি নহওক, আজি মই মোৰ ফালৰ পৰা তোমাৰ টেলেণ্ট টেষ্ট কৰিম। অ হ'ব দিয়ক ছাৰ। তোমাক মই কিছুমান প্ৰশ্ন সুধিম, তুমি তাৰে শুদ্ধ উত্তৰ দিবা, ঠিক আছে? অকে ছাৰ, ঠিক আছে। আচ্ছা, প্ৰথম প্ৰশ্ন, তুমি কোৱাচোন এটা কলৰ দাম 5 টকা হলে চাৰিটা কলৰ দাম কিমান হ'ব? অ' ছাৰ, এইটোতো একদম সহজ, চাৰিটা কলৰ দাম 15 টকা হ'ব ছাৰ। কি কলা 15 টকা হ'ব? বুৰ্বক, 15 নহয় 20 টকা হ'ব। অ' ছাৰ, সেইটোতো ময়ো জানো চাৰিটা কলৰ দাম 20 টকা হ'ব বুলি, কিন্তু দৰদাম কৰি পেলাই মই 5 টকা এটা কমাই দিছো। হা, তোমাক ইয়াতে মই দৰদাম কৰিব মাতা নাই, চিধা চিধি উত্তৰ দিবা কুৱেশ্যনৰ। বাৰু যি নহওক, এইবাৰ নেক্সট কুৱেশ্যন, 5টা ফুলৰ নাম কোৱা তুমি। ওফ ও ছাৰ, 5টা ফুলৰ নাম, 3টা গোলাপ ফুল আৰু 2টা জবা ফুল ছাৰ। অহ বঢ়িয়া বঢ়িয়া, সঁচাকৈ খুব টেলেণ্ট আছে তোমাৰ তাত। অহ থেংক ইউ ছাৰ। মুন্না, তুমি একৰ পৰা কিমানলৈকে গণিব পাৰা? অ' ছাৰ, মইতো একৰ পৰা 10লৈকে গণিব পাৰোঁ। কি, মাত্ৰ 10লৈকে গণিব পাৰা? ডাঙৰ হৈ কি কৰিবা তুমি তেনেহ'লে? হে ছাৰ, ডাঙৰ হৈনো কি কৰিব লাগে, বাছ বক্সিং ৰেফাৰীটো হ'ব পাৰিম। পিছত কবা দে তেনেহলে। অকে ছাৰ, আৰু এটা লাষ্ট কুৱেশ্যন সুধিম তোমাক, এইটোৰ একদম শুদ্ধ উত্তৰ দিবা তুমি। অ নিশ্চয় ছাৰ, এনে মই গোটেইকেইটা কুৱেশ্যনৰ শুদ্ধ উত্তৰে দিছো দেখোন, নে কি কয় ছাৰ? অ' অ' খুব শুদ্ধ উত্তৰ দিছা, কিন্তু এইবাৰ ক'বা তুমি এইটো। অ'কে ছাৰ, সোধক। তুমি কোৱা 5ৰ পৰা 5 বিয়োগ কৰিলে কিমান থাকে? অ' ছাৰ, এইটোতো মই নাজানিম। চাগে তুমি কুৱেশ্যনটো বুজি পোৱা নাই ন? অ' নাই ছাৰ, আপুনি বুজাই দিয়কচোন। আচ্ছা, ধৰি লোৱা তোমাৰ তাত 5খন ৰুটি আছে, আৰু তাৰে 5খন ৰুটিৰ গোটেইকেইখন মই লৈ আহিলোঁ, এতিয়া তোমাৰ তাত কি থাকিব? অহ ছাৰ, এতিয়াহে ভালকে বুজি পাইছো। তেন্তে কোৱা তোমাৰ তাত কি থাকিব? ছাৰ, মোৰ তাত এতিয়া অকল চব্জিখিনি থাকিব। বাপৰে বাপ, তোমাৰ তাততো টেলেণ্টৰ কমি নাই, তুমি বহুত ওপৰলৈ যাব পাৰিবা। থাকা, তোমালোক মই আহো। এই গেলে যা, মই নাভাবো ইয়াৰে যে কোনোবা দিনা ক্লাছ কৰিব আহিব ইয়াতে।